আজি হৈছে ডে 2 আৰু আজি মই যাম মালিনী থানলৈ আসাম পুলিশ বেটালিয়ন লেখাবলি ধেমাজি আসাম রাস্তা কিন্তু তামাম দেখিছে এইটোৱে সীমা হৈছে ইয়াত একো গেট নাই জাষ্ট আমি এণ্ট্ৰি মাৰিলোঁ অৰুণাচলত ইয়াত পাৰ্কিং কৰিব লাগিব বাইক আনিব গাড়ী আনিব পাৰ্কিং কৰাৰ কাৰণে একদম এক্সট্ৰা স্পেচ দি দিছে ইয়াত ধুনীয়াকৈ পাৰ্কিং কৰি দিব ঢেৰ দোকান আছে য'ৰ পৰা হ'লোঁ আপোনালোকে ধুনীয়াকৈ চাকি ধূপ লৈ ল'ব পাৰিব আমি ইয়াত কি লৈ লৈছোঁ চাকি লৈ লৈছোঁ আৰু ধূপ লৈ লৈছোঁ কেইটকা মই ইয়াত চাকি আৰু ধূপ লওঁতে বিবেক দাই টিকেট লৈ আনিলে আপোনালোকে যেতিয়া ইয়াত আহিব টিকেট কাউণ্টাৰটো এইফালে আছে টিকেট কাটিব লাগিব এটা টিকেটত 10 ৰুপিজকৈ এইটো চাওক এইটো হৈছে টিকেট আমি 4 জন আছোঁ সেইকাৰণে 40 টকা কটা হৈছে ইয়াত কিতনা বাজে খুলতা হয় কিতনা বাজে বন্ধ হতা সুবা কা 7 বাজে শাম কা 5 বাজে ওকে এখন হৈছে মালিনী থান ফার্স্ট টাইম আহিছোঁ আৰু গোটেই থানখন চাওক পাহাৰৰ ওপৰত আছে দেখিছে পুৰা পাহাৰত অ এইফালে খটখটি আছে আৰু এইফালে এনেকুৱা এইটো চাইড এনেকৈ বেছি ভাল না এইফালে অলপ কষ্ট হ'ব জোতাযোৰ ভিতৰলৈ পিন্ধিহে পাৰিব কিন্তু ইয়াত খুলি দিব লাগিব আৰু সেইকাৰণে ইয়াতে আমি ধুনীয়াকৈ জোতাযোৰ খুলি মেলি বহি হাতবোৰ তিয়াই লওঁ তিয়াই লৈ পেলাই ভিতৰত ধূপ চাকি জ্বলাই ল'ম শিৱলিং দেখিছে নহয় শিৱলিং এইফালে ভগৱান শিৱ সেইফালে আছে আৰু এইটো দেখিছে নহয় ষ্ট্ৰাকচাৰটো এইটো হৈছে গণেশ ভগৱান চাওক গণেশ ভগৱান এইটো বনোৱা নহয় নিজে থানখন এইটো আৰ্কিঅ'লজিকেল থান হয় মানে যেতিয়া আৰ্কিঅ'লজিষ্টে যেতিয়া ইয়াত কাম ৰিচাৰ্চ কৰিছিলে তেতিয়া এই পাথৰটো নহয় এনেকৈ পোৱা গৈছিলে ভাবক এনেকৈ পাইছিলে 6000 বছৰ পুৰণা শিৱলিং 6000 বছৰ পুৰণা নান্দী এতিয়া আমি পূজা কৰি ল'লোঁ এতিয়া পূজা কৰি মেলি এতিয়া আমি 7 ৰাউণ্ড ঘূৰিব লাগিব এনেকৈ 7 ৰাউণ্ড আমাৰ বিষ্ণুকনগৰ পৰা ৰুক্মিণীক হৰণ কৰি দুৱাৰিকালৈ যাওঁতে এইটো মাৰ্গত দি হৈ দুৱাৰিকালৈ গৈছিলে তেতিয়া ভগৱান কৃষ্ণ আৰু ৰুক্মিণী ইয়াত আহি পেলাই অকণমান জিৰণি লৈছিলে তেতিয়াৰ সময়ত এইটো বিবাহ শিশুপালৰ লগত ৰুক্মিণীৰ ককাইদেৱে কথা পাতি থোৱা হোৱাৰ কাৰণে অলপ বিবাদিত আছিলে তাৰ পাছত ভগৱান কৃষ্ণ ৰুক্মিণী আকাশী গংগালৈ গ'ল তাত স্নান কৰিলে গা পা ধুই পেলাই ইয়াত আহিলে তেতিয়া এইটো বিবাহৰ সহযোগাৰ্থে বিভিন্ন দেৱী দেৱতা নিজৰ নিজৰ ৰূপত আছিলে তাৰ ভিতৰতে মা পাৰ্বতী আৰু ভগৱান শংকৰ ইয়াতে আছিলে তেতিয়া মা পাৰ্বতী মালিৰ ছোৱালীৰ ৰূপত উপস্থিত হৈ পেলাই পুষ্পমালা ফুলমালা অৰ্পণ কৰিলে যাৰ কাৰণে ভগৱান কৃষ্ণ আৰু ৰুক্মিণীৰ গন্ধৰ্ব বিবাহ স্বয়ম্বৰ কৰ্মটো ইয়াত পাতা হ'ল তাৰ পাছত ভগৱান কৃষ্ণই আশীৰ্বাদ দিলে যে আপুনি কলিযুগত মালিনী নামতে প্ৰসিদ্ধ হ'ব বুলি ভগৱান কৃষ্ণই জানিলে এইটো মালিৰ ছোৱালী নহয় এইটো মা পাৰ্বতী হয় তাৰ পাছত নামটো হ'ল মালিনী এইটো মালিনী মা পাৰ্বতী মা লক্ষ্মী মা সৰস্বতী 3টা ৰূপৰ পৰা নৱদুৰ্গা হয় এই যোন মূৰ্তি আছে এইটো পাৰ্বতীৰ ফেকটো যোনটো 10 ভুজা 10 হাত আছে আৰু মহিষাসুৰ মৰ্দিনী দুৰ্গা মা হয় এইটো ইয়াত বৈদিক হিচাপতে পূজা অৰ্চনা হয় ইয়াত বলি ব্যৱস্থা নাই তাৰ পাছত ৰাজা মহাৰাজাৰ জমানা আহিলে তাৰ পাছতে অসমৰে এজন লক্ষ্মীনাৰায়ণ ৰাজাই এইটো ভব্য শিলৰ মন্দিৰ বনালে ভূমিকম্পত ক্ষয় গ'ল তাৰ পাছত পাহাৰে ইয়াত পুতি দিলে তাৰ পাছত আকৌ কোনোবাই আৰ্মি অফিচাৰক স্বপ্না দিলে যে মা কি মই ইয়াত এনেকুৱা অৱস্থাত আছোঁ মোক উদ্ধাৰ কৰক তেতিয়া আহি পেলাই আৰ্মি অফিচাৰৰ নিজৰ ইউনিট লৈ পেলাই ইয়াত চাৰ্ভে কৰা গ'ল মন্দিৰৰ অৱশেষ যিমান আছিলে মন্দিৰৰ গোটেইখিনি অৱশেষ পোৱা গ'ল তাৰপাছত পুনৰ স্থাপিত কৰি এইটো মাৰ মূৰ্তিটো তেতিয়াৰ এইটো অনুমানিক 1500 চেঞ্চুৰীৰ পৰা 1200 চেঞ্চুৰীৰ ভিতৰত বনোৱা এইটো মন্দিৰ ইমান পুৰণা গছ ইয়াৰ পষ্টটো মোৰ ভাল লাগিছে দেই একদম হিৰোৰ নিচিনা লাইন কিঙৰ নিচিনা ৰখি আছে এতিয়া আমি যাম আমাৰ যোনবোৰ আৰ্কিঅ'লজিকেল এৰিয়া আছে ইয়াতো লিখাই আছে ৱে টু মালিনী থান আৰ্কিঅ'লজিকেল কমপ্লেক্স এই যিমানখিনি বস্তু দেখিছে যে তাত আগতে ওপৰত আছিলে দেই আগতে ওপৰত লক কৰি থোৱা হৈছিল এই মন্দিৰটো নহয় যিমান দেখিছে যে এতিয়া ধুনীয়াকৈ বনোৱা হ'ল এইটো 2 বছৰ আগতে ৰিন'ভেট কৰা হ'ল মন্দিৰটো আগতে এনেকুৱা নাছিল 2 বছৰ 2020ত কৰা হ'ল আৰু তাৰপাছত যিখিনি বস্তু তাত ওপৰত লক হৈ আছিল ইয়াত ধুনীয়াকৈ লগাই দিলে চাওক মিউজিয়াম নিচিনা এটাও বস্তু ৰিপেয়াৰ কৰা নাই চব আগতে যেনেকৈ আছিলে তেনেকৈ আছে চেম টু চেম
একদম সর্বা দেখাই দিছো শুই পেলাই নাকি যে এইবোৰ দিয়ে আগতে মন্দিৰটো বনোৱা হৈছিলে দেখিছে না এইফালে খৰখতি নাকি যে খৰখতি সেইফালে দি এতিয়া আমি একদম পাহাৰৰ ওপৰত যাম পাহাৰৰ ওপৰত গৈ মেলি আমাৰ ৰুক্মিণী মন্দিৰ আছে এতিয়া আমি ৰুক্মিণী মন্দিৰলৈ যাম শেষ হোৱা নাই শেষ হৈছে দি নেভাবিব আমি সেইফালে দি আহিলোঁ এণ্ট্ৰি মাৰিলোঁ এইফালে দি আহি মেলি আমি এইফালে দি ইয়াত পূজা বন্দি কৰিলোঁ ইয়াত পূজা কৰি মেলি এতিয়া আমি এইফালে দি আকৌ গুচি যাম ওপৰলৈ মইতো পাহাৰ এনেও ভাল পাওঁ এতিয়া ইয়াত উঠি মেলি আৰু মৰা লাগিছে দেখিছে পূৰা কেনেকুৱা এপিক দেখি পেলাই আহোঁ আহোঁ যেন লাগিছে নাই যদি লাগিছে তেনে আহি যাব ভাবি নাথাকিব বেছি যদি ডিব্ৰুগড় থাকে ধেমাজিলৈ আহিব ধেমাজিৰ পৰা লিকাবালি খুব বেছি আধা ঘণ্টা ৰাস্তা বেছি দূৰ নহয় একদম ওচৰত এইটো এৰিয়াত অৰুণাচলৰ গালো ট্ৰাইবটো প্ৰায় পোৱা যায় গালো ট্ৰাইব গালো ট্ৰাইব কা লেংগুৱেজ মতলব কেছা হতা হে আলদুৰে মতলব আপ ঠিক হে ভাত খালে নাই তো আছিন টকা ইয়েছ নতুন লেংগুৱেজ শিকিও মজা লাগে জানিও মজা লাগে ভাগ্যটো অলপ বেয়া আমিতো এতিয়া ৰুক্মিণী মন্দিৰ ধুনীয়াকৈ যামগৈ কিন্তু ইয়াত আৰু এটা মিউজিয়াম আছে চাওক আৰ্কিঅ'লজিকেল মিউজিয়াম যোনখিনি বস্তু আমি তলত দেখিলোঁ যে সেই বস্তুখিনি ইয়াৰ পৰা লৈ গৈছিলে দেখিছে সেই মিউজিয়াম গোটেইটো মিউজিয়াম হয় ইয়াৰ পৰা নিয়া হৈছিলে কিন্তু একচুৱেলি এইটো ফ্ৰাইডে আৰু ছেটাৰডে বন্ধ থাকে বন্ধ থকাৰ বাবে ইয়াত আৰু বস্তু আছিল একচুৱেলি তাত ৰিচাৰ্চ কৰি মেলি যিখিনি বস্তু পাইছিলে যে তলৰ পৰা উলিয়াইছিলে সেইখিনি আৰু ইয়াত বহুত আছে বোলে কিন্তু আজি বন্ধ থকাৰ বাবে দেখাব নোৱাৰিম কিন্তু তাৰে এটা সৰু এটা আপোনালোকে কি বুলি ক'ম চিন চাপ দেখিলে আৰু সেই তলত যিখিনি আছিলে ইয়াত সোমাব হ'লে কিন্তু ভাল লাগিলে আৰু অৰুণাচলৰ যিমান ট্ৰাইব আছে যে টোটেল যিমান ট্ৰাইব আছে গোটেই ইনফৰ্মেশ্যনটো ইয়াত আছিলে এইটো দেখাব হ'লে কিন্তু মজা লাগিলে হ'লে কিন্তু বৰ্তমান অকল মই এটা ট্ৰাইবৰ কথাই দেখাব পাৰিলোঁ গালো ট্ৰাইব আমি এইফালৰ পৰা আহিলোঁ এই ৰ'দ দি আহিলোঁ ৰাইট লৈ পিনি ৰ'দ দি আহিলোঁ এইফালৰ পৰা এণ্ট্ৰেঞ্চ পাৰিলোঁ এণ্ট্ৰেঞ্চ মাৰাৰ লগে লগে ইয়াত থানখন মালিনী টেম্পল এইটো তাৰপিছত তাৰ আগতে এইটো আৰ্কিঅ'লজিকেল যোনটো মিউজিয়াম এইটো আমি এনেকৈ উঠিলোঁ এনেকৈ উঠি মেলি এতিয়া আমি এইফালে ৰুক্মিণী মন্দিৰ গৈ আছোঁ চাওক ইয়াৰ পৰা ইয়াৰলৈকে যাব লাগিব ৰুক্মিণী মন্দিৰ যাব হ'লে দেখিছে এইটো এইটো পুলিচ ষ্টেচন চিয়াং ডিষ্ট্ৰিক্ট লোৱাৰ চিয়াং ডিষ্ট্ৰিক্টত পৰে লিকাবালি হা ফাইনেলি পাই গ'লোহি দেই এইটো চাওক মা ৰুক্মিণী মন্দিৰ এতিয়া তোমাৰ ওপৰত যাম এতিয়া আকৌ পাই গ'লো ডাষ্টবিন যোনজোপা বৰগছৰ তলত মা ৰুক্মিণীক আনি পেলাই ৰাখিছিল বৰগছৰ তলত ৰাখিছিলে লুকাই ৰাখিছিল সেই গছজোপাৰে এটা অংশ চাওক একদম অৰিজিনেল গছজোপাৰে দেই তাৰে এটা অংশ এই গছজোপা চাওক বৰগছ ইমান ডাঙৰ আৰু এজোপা কঁঠাল লগতে এইফালেতো দি আছে এইটো একদম চিয়'ৰ গেৰেণ্টি দি আছে চাওক সেইখিনি ডাঙৰখিনি চাওক কেনেকৈ খেলিছে আহি আছে বৰষুণ মই লিকাবালিলৈ আগতে অহা নাই কিন্তু আহি বহুত মজা লাগিছে বহুতে ভাল লাগিছে এটা বহুত ভাল অভিজ্ঞতা বুলি ক'ম আৰু এনেকুৱা যেতিয়া জেগা দেখা পাওঁ নহয় মনটো বহুত ভাল লাগে বহুত ভাল লাগে আৰু মই এনেকুৱা য'ত নেচাৰেলি ভৰপূৰ হৈ থাকে এনেকুৱা জেগা মই বহুতে ভাল পাওঁ পাহাৰ হওক য'ত গছ গছনি বেছি আছে এনেকুৱা জেগা গৈ আছে সেইটো জেগাৰ মজাই বেলেগ মানে আকৌ আপোনালোকো চাগে একে ফিলিঙে আহে মানে সেইটোৱে আৰু আমি কি হয় পাহাৰ ভাল পাওঁ মানুহ আমি পাহাৰলৈ যাই ভাল পাওঁ এতিয়া লিকাবালি যোনটো চিন দেখিছোঁ নহয় মানে মন গৈছে যে এদিন থাকি যাওঁ নিচিনা কিন্তু কি কৰিম উপায় নাই যাবই লাগিব বাই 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 মোৰ বহুতে ভাল লাগিলে আহি পেলাই মানে বহুতখিনি কথা শিকিব পাৰিলোঁ বহুত ধুনীয়া ধুনীয়া জেগা চাব পাৰিলোঁ আৰু কি বুলি ক'ম মানে শব্দৰে মই ক'ব নোৱাৰিম এতিয়া এতিয়া মোক আপোনালোকে কমেণ্ট ছেকশ্যনত জনাব যে কেনেকুৱা লাগিলে আপোনালোকে আহিবনে নাই আৰু যেতিয়া আপোনালোকে আহিব জনাব মোকো যে গ'লোঁ দেই তোমাৰ ভিডিঅ'টো চাই মেলি তেতিয়া মোৰো ভাল লাগিব ন মোৰ ভিডিঅ'টো চাই আপোনালোকে আহিলে বুলি আজি ইমানতে সমাপ্ত কৰিছোঁ তেনেহ'লে সদায় দৰে সুখী থাকক আনকো সুখী থাকক স্মাইল কৰি থাকক পজিটিভ থাকক মই সময় গৈ চাইনিং অফ